আকাশত রঙৰ মেলা অচিনাকি হৈ পৰিছে আজন্ম চিনাকি আকাশখন ভূমিৰ পৰা উৎক্ষেপিত তৰাৰে ভৰি পৰিছে দশুদিশ মুহূৰ্ততে তৰাখিনিয়ে ৰূপ লৈছে উচ্ছিত এক ঢেকীয়া পতিয়াৰ সন্মুখত চিকাৰ দেখি গুজৰণি মৰা বাঘটোৱে পিছ মুহূৰ্ততে ৰূপ লৈছে ড্ৰেগনৰ ৰোৱাৰ আহৰি নাই ঘনে ঘনে সলনি হৈছে আকাশৰ ৰং ৰূপ গতি প্ৰকৃতি এয়া কোনো বহিৰ্বিশ্বৰ দৃশ্য নহয় এই দৃশ্য চীনৰ চেনঝেন প্ৰদেশৰ চীনৰ বিজ্ঞানীয়ে হাজাৰ হাজাৰ ড্ৰোনেৰে ৰঙীন কৰিলে নিশাৰ আকাশ এটাৰ পাছত আনটো এনিমেচনেৰে চমক দিলে বিশ্ববাসী এমাহৰ ভিতৰতেই এনেদৰে দুবাৰকৈ ড্ৰোনেৰে চেনঝেন প্ৰদেশৰ আকাশ জিলিকাই তুলিলে বিজ্ঞানীয়ে দুয়োবাৰে আকাশত ৰঙৰ খেলা কৰি চীনে গঢ়িলে তিনিটা গিনিজ ৰেকৰ্ড প্ৰথমবাৰ 7,598টা ড্ৰোনেৰে গঢ়া অভিলেখ দুসপ্তাহ পাছতেই 10,197টাৰে ভাঙিলে এইকেইজন বিজ্ঞানী তাকো মাত্ৰ এটা লেপটপেৰে অসাধ্য সাধন কৰিলে চীনৰ কম্পিউটাৰ বিজ্ঞানীৰ দলটোৱে চেনঝেন বে পাৰ্কত 10,197টা ড্ৰোনেৰে আকাশ ৰাঙলি কৰি কিছুদিন পূৰ্বৰ অভিলেখ ভঙাৰ লগতে প্ৰতিবিম্বৰ বিশাল আকৃতিৰে গঢ়িলে আন এক গিনিজ ৰেকৰ্ড প্ৰদূষণৰ ভয়াৱহ ক্ষণত দেৱালীৰ আতচবাজীৰ বিকল্প হ'ব পাৰে চীনৰ দৰে এনে ড্ৰোনৰ খেলা আকাশত এনিমেচনৰ খেলাৰ সৈতে শব্দ যোগ হ'লে দেৱালীৰ আতচবাজীতকৈও বহুগুণে বেছি হোৱাৰ সম্ভাৱনা আছে আকৰ্ষণ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ নিশাৰ আকাশত ৰঙৰ মেলা অচিনাকি হৈ পৰিছে আজন্ম চিনাকি আকাশখন ভূমিৰ পৰা উৎক্ষেপিত তৰাৰে ভৰি পৰিছে দশুদিশ মুহূৰ্ততে তৰাখিনিয়ে ৰূপ লৈছে উচ্ছিত এক ঢেকীয়া পতিয়াৰ সন্মুখত চিকাৰ দেখি গুজৰণি মৰা বাঘটোৱে পিছ মুহূৰ্ততে ৰূপ লৈছে ড্ৰেগনৰ ৰোৱাৰ আহৰি নাই ঘনে ঘনে সলনি হৈছে আকাশৰ ৰং ৰূপ গতি প্ৰকৃতি এয়া কোনো বহিৰ্বিশ্বৰ দৃশ্য নহয় এই দৃশ্য চীনৰ চেনঝেন প্ৰদেশৰ চীনৰ বিজ্ঞানীয়ে হাজাৰ হাজাৰ ড্ৰোনেৰে ৰঙীন কৰিলে নিশাৰ আকাশ এটাৰ পাছত আনটো এনিমেচনেৰে চমক দিলে বিশ্ববাসী এমাহৰ ভিতৰতেই এনেদৰে দুবাৰকৈ ড্ৰোনেৰে চেনঝেন প্ৰদেশৰ আকাশ জিলিকাই তুলিলে বিজ্ঞানীয়ে দুয়োবাৰে আকাশত ৰঙৰ খেলা কৰি চীনে গঢ়িলে তিনিটা গিনিজ ৰেকৰ্ড প্ৰথমবাৰ 7,598টা ড্ৰোনেৰে গঢ়া অভিলেখ দুসপ্তাহ পাছতেই 10,197টাৰে ভাঙিলে এইকেইজন বিজ্ঞানী তাকো মাত্ৰ এটা লেপটপেৰে অসাধ্য সাধন কৰিলে চীনৰ কম্পিউটাৰ বিজ্ঞানীৰ দলটোৱে চেনঝেন বে পাৰ্কত 10,197টা ড্ৰোনেৰে আকাশ ৰাঙলি কৰি কিছুদিন পূৰ্বৰ অভিলেখ ভঙাৰ লগতে প্ৰতিবিম্বৰ বিশাল আকৃতিৰে গঢ়িলে আন এক গিনিজ ৰেকৰ্ড প্ৰদূষণৰ ভয়াৱহ ক্ষণত দেৱালীৰ আতচবাজীৰ বিকল্প হ'ব পাৰে চীনৰ দৰে এনে ড্ৰোনৰ খেলা আকাশত এনিমেচনৰ খেলাৰ সৈতে শব্দ যোগ হ'লে দেৱালীৰ আতচবাজীতকৈও বহুগুণে বেছি হোৱাৰ সম্ভাৱনা আছে আকৰ্ষণ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।